চলে ওই লাইন তোমালোকে টাইগাৰটো শিকিছ এটা চেল ডিফেন্সটো বস্তুটো জানি ল যে তোমাক এতিয়া ফাইটিং চেঞ্চ ল ৰাউণ্ডৰ চিট এটা মাৰিলে মাৰিলে হা অল্ড ষ্টাইল জানিব লাগে এটা ডাব্লিউ টি ফটোৰ ওৱান টু এটা কিক মাৰিলে হা এটা গুচি গ'ল কিন্তু এটা সি মাৰিলে এটা কিক ময়ে মাৰিলোঁ মই কেনেকৈ ব্লক কৰিম মাৰা মই এনেকৈ ব্লক কৰিলোঁ এনেকৈ ডাকিলোঁ এনেকৈ লৈ দাঙি দিলোঁ ইয়াৰ পৰা এনেকৈ আনি ভৰিখন টানি এনেকৈ পেলাই দিলোঁ পৰি গ'ল নিজক ডিফেন্স কৰাৰ কাৰণে ধৰা মই কি দুটা কিক নামাৰিলে হয় মই যদি তুমি মাছ কিক মই কিক নামাৰিলে হয় কিন্তু কেনেকৈ নামাৰিলে হয় তুমি মাৰা অ'কে মই ফাইট দিছে মই এনেকৈ ব্লক কৰিলোঁ হা এতিয়া মই ব্লক কৰিছোঁ ইয়াতে পানী যদি এনেকৈ দিওঁ এই তলৰ ভৰিখন যদি এনেকৈ পানী দিলে সি পৰিয়ে যাব হা গম পাইছ নেক্সট আৰু মাৰা ব্লক কৰিলোঁ ব্লক কৰাই পেলাই আমাৰ এইখিনি এইখিনি ধৰা এনেকৈ নহয় এইখিনি হাত দি আছে টানি দিলোঁ দাঙি দিলোঁ দাঙি দিলে দুখ পালে নাই হে দাঙি দিলোঁ দাঙি দিয়ে চুলিত ধৰি পেলাই টানি দিলে হ'ল বেছি কিক মাৰি লাভে নাই অ'কে নেক্সট তুমি ধৰা বুকত ধৰা বুকত ধৰা বুকত ধৰা এনেকৈ বুকত ধৰছ মই বুকত ধৰিলে তুমি বুকত ধৰিলা মই এনেকৈ ধৰিলোঁ হে এনেকৈ ধৰাৰ পিছত তোমাৰ ৰিক্স যিটো এতিয়া ৰিক্স আছে হে ৰিক্স ধৰিলোঁ ইয়াৰ পৰা এইখিনি এইখিনি বস্তু হে ইয়াৰ পৰা এনেকৈ ধৰি টানি দিলোঁ ঘূৰি গ'ল আৰু যদি কোনোবা আহে সৰু এটা কণমানি এটা কণমানি এটা কণমানি তুমি কি কৰবা মোক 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 তুমি এটা কৰা কি কেনেকৈ ধৰবা কেনেকৈ ধৰবা তুমি মোক তুমি এটা কৰবা ইচ্ছা কৰ কেনেকৈ কৰা এনেকৈ পাঁচ মিনিট গাঁত মাৰিব লাগিব না এনেকৈ মাৰিব লাগিব ইয়াৰ পৰা তুমি যদি ধৰা মই এনেকৈ ধৰিলোঁ হে এনেকৈ ধৰিলোঁ কিন্তু তোমাক এনেকৈ ধৰাৰ পিছত মই এনেকৈ ধৰিলোঁ নেক্সট এনেকৈ ধৰিলোঁ এনে এনেকৈ দিলোঁ কি লাভ আছে বাৰ পাঁচ পাঁচ এনেকৈ ধৰিলোঁ হে এনেকৈ ধৰি এনেকৈ দিলোঁ নেক্সট এনেকৈ ধৰিলোঁ মজা বঢ়িয়া সঁচা কৈছে বহুত ভাল লাগিল টেকনিকটো লাগে এইটো নিজৰ সুৰক্ষা আত্ম সুৰক্ষাৰ কাৰণে এই বস্তুটো লাগে মানে চেল্ফ ডিফেন্স চেল্ফ ডিফেন্স এতিয়া মানে ছোৱালী মানুহ এতিয়া বিক এই কলল কলল ইফালে হা কলল তুমি তুমি মোক গলত পিছফালৰ ধৰা তুমি মোক গলত পিছফালৰ পৰা ধৰা এটা ছোৱালী মানুহ পিছফালৰ পৰা এনেকৈ গলত নাই নাই এনেকৈ গলত ডিঙিত কেনেকৈ ধৰে কেনে ডিঙিত কেনেকৈ ধৰে এনেকৈ ধৰে হা এনেকৈ ধৰে ইফালে হা ভাইটি ইফালে হা এনেকৈ ডিঙিত জোৰকৈ ধৰা মোক জোৰকৈ ধৰা মোক গলত ধৰছি ডিঙিত ধৰছি মই মানে মই নাৰ্ভাছ হৈ গৈছোঁ মই ছোৱালী মানুহ হে মই মানে কি কৰোঁ মোৰ মানে হেৰি হৈ গৈছে অলপ ফেলে হেৰি ফেলে আচ্ছা মই ইফালে এইবিলাক চাওঁ মাইকী মানুহ অঁ শুনকচোন ইফালে আহক আচ্ছা মোক মানে মোক মানে হেৰি মই মই মোক মানে কোনোবা মানে শত্ৰুৱে মানে ধৰিলে এনেকৈ আচ্ছা মোক কোনোবা শত্ৰুৱে ধৰিলে মই এইবিলাক মানে মোক জোৰকৈ ধৰা জোৰকৈ ধৰা জোৰকৈ ধৰা হা মোক ধৰিলে হে মই ধৰিলে মই একদম হতাশা মানে একদম বহুত টানকৈ ধৰিছোঁ মই মই মানুহটো এনেকৈ আছিলোঁ কিন্তু মোৰ লগত সমানে লেভেলো হা মই মানে এনেকৈ দিলোঁ হা এনেকৈ দিয়াৰ পিছত মই এনেকৈ ধৰি যিটো এটা কিনাঙলি এটা আছে কিনাঙলি মানে আমাৰ বজালি স্কুল গম পাব এইটো কিনাঙলি এনেকৈ ধৰি এনেকৈ এনেকৈ দিলোঁ হা হেৰি মই মই মানে সি দুখ পাব আৰু মোক এৰি দিব আৰু ধৰা মোক মোক ধৰা গল গলত গলত ধৰা ভাইটি এখন হাতে ধৰা মোক এনেকৈ ধৰিলে ইয়াৰ পৰাও মই এনেকৈ মানে এখন হাতৰ পৰা এটা কিনাঙলি এনেকৈ ধৰি এনেকৈ ধৰিয়ে পেলাই এনেকৈ দিলে হ'ল বাহ বঢ়িয়া
আর তুমি ইফেলে ও বিকি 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 ইফেলে ইফেলে তুমি ইফেলে থাকা মই যে ধরছো তুমি এনেকা ধরা ইনকে ধরা এনেকা ধরবা এইটো এইটো মোক এনেকৈ মানে হেৰি মানে লক কৰি দিছোঁ মই বহুত দূৰ মই এইফালৰ পৰা এই হাতখন এইফালৰ পৰা নাই কিন্তু এই যিটো কিলা কণী এল্বো আছে এল্বো যিটো এল্বো চাইড হা যিটো এল্বো চাইড সেইটো চালি হ'ল ইফালৰ হাতখন নহয় ইফালৰ হাতখন এনেকৈ ধৰিলে হ'ল আৰু এনেকৈ ৰান্ধিলোঁ এনেকৈ অ'কে বঢ়িয়া বঢ়িয়া এনে মই এনেকৈ আছোঁ মই হাতা এনে এনেকৈ চাই আছিলোঁ এনেকৈ কিবা এটা চাই আছিলোঁ মোক মোক ধৰা এনেকৈ ধৰা মই সাপটিং মাৰ সাপটা মাৰি ধৰক মই এনেকৈ আছিলোঁ মই ধৰিলে নাই মই গমেই নাপালোঁ কোনে ধৰিলাক অ কোনে ভাই এইখন হা এইখন ধৰি হা বা এইখন ধৰি যিকোনো যাৰ যোনফালে টানে এইখন ধৰি এনেকৈ দি বঢ়িয়া বঢ়িয়া।